ভোটটো নিদিয়ে এওঁলোকে, ভোটটো মোক দিয়াও নাই। ইয়াতে 5% ভোট পাইছোঁ, ডেভেলপমেণ্টৰ কাম ৰাখিব নোৱাৰি। মই এইটো অঞ্চলত 5% ভোটে পাইছোঁ, কিন্তু মই ডেভেলপমেণ্টৰ কাৰণে কাম কৰিছোঁ, সকলোৰে MLAৰ কাৰণে কাম কৰিছোঁ, ভোটৰ মতলবত কাম কৰা নাই। আজি আমাৰ এই বৃহত্তৰ অঞ্চলত নেলি, শিলচাং, ধৰমতুল অঞ্চলত এখন স্লুইচ গেটৰ খুব প্ৰয়োজন আছিলে। এই স্লুইচ গেটখন নথকাৰ কাৰণে প্ৰায় 3টা পঞ্চায়তৰ মানুহে কৰা খেতি পানী উটাই লৈ যায়। এই স্লুইচ গেটখনৰ আধাৰশিলা কৰিবলৈ পাই অত্যন্ত সুখী হৈছোঁ। প্ৰায় 8 কোটি টকাৰ স্লুইচ গেট এইখন সম্পূৰ্ণ হ'লে এই 3টা পঞ্চায়তৰ খেতিয়ক ৰাইজৰ যথেষ্ট সুবিধা হ'ব। ইয়াৰ লগতে আৰু 2টা আজি আমি এনাউন্সমেণ্ট দিছোঁ। আমাৰ কপিল নদীত প্ৰায় এইটো অঞ্চলত কপিল নদীত প্ৰায় 15 কিলোমিটাৰ মথাউৰিৰ কাম আমি 1 মাহত আৰম্ভ কৰিম। কিলিং নদীটো আমি 2 পাৰে মথাউৰিৰ কাম আৰম্ভ কৰিম। এই কথাখিনি আজি ৰাজহুৱাভাৱে ঘোষণা কৰিছোঁ। যিবিলাক মানুহে কংগ্ৰেছ নিজে এৰি দিম কৈ থাকে, সেইবিলাক মানুহে সিপালৈকে আছে নে কলৈকে আছে তেওঁলোকে ভালদৰে জানে। কাৰণ তেখেতলোকে বহুত মানুহে কংগ্ৰেছত এতিয়া আছে, মনটো BJPত আছে, অন্যতম যিসকলে এইবিলাক কথা কৈও আছে। গতিকে বাকী বহুত কথা মই নকওঁ। আজি ভোটটো নিদিয়ে এওঁলোকে, ভোটটো মোক দিয়াও নাই। ইয়াতে 5% ভোট পাইছোঁ, ডেভেলপমেণ্টৰ কাম ৰাখিব নোৱাৰি। মই এইটো অঞ্চলত 5% ভোটে পাইছোঁ, কিন্তু মই ডেভেলপমেণ্টৰ কাৰণে কাম কৰিছোঁ, সকলোৰে MLAৰ কাৰণে কাম কৰিছোঁ, ভোটৰ মতলবত কাম কৰা নাই। আজি আমাৰ এই বৃহত্তৰ অঞ্চলত নেলি, শিলচাং, ধৰমতুল অঞ্চলত এখন স্লুইচ গেটৰ খুব প্ৰয়োজন আছিলে। এই স্লুইচ গেটখন নথকাৰ কাৰণে প্ৰায় 3টা পঞ্চায়তৰ মানুহে কৰা খেতি পানী উটাই লৈ যায়। এই স্লুইচ গেটখনৰ আধাৰশিলা কৰিবলৈ পাই অত্যন্ত সুখী হৈছোঁ। প্ৰায় 8 কোটি টকাৰ স্লুইচ গেট এইখন সম্পূৰ্ণ হ'লে এই 3টা পঞ্চায়তৰ খেতিয়ক ৰাইজৰ যথেষ্ট সুবিধা হ'ব। ইয়াৰ লগতে আৰু 2টা আজি আমি এনাউন্সমেণ্ট দিছোঁ। আমাৰ কপিল নদীত প্ৰায় এইটো অঞ্চলত কপিল নদীত প্ৰায় 15 কিলোমিটাৰ মথাউৰিৰ কাম আমি 1 মাহত আৰম্ভ কৰিম। কিলিং নদীটো আমি 2 পাৰে মথাউৰিৰ কাম আৰম্ভ কৰিম। এই কথাখিনি আজি ৰাজহুৱাভাৱে ঘোষণা কৰিছোঁ। যিবিলাক মানুহে কংগ্ৰেছ নিজে এৰি দিম কৈ থাকে, সেইবিলাক মানুহে সিপালৈকে আছে নে কলৈকে আছে তেওঁলোকে ভালদৰে জানে। কাৰণ তেখেতলোকে বহুত মানুহে কংগ্ৰেছত এতিয়া আছে, মনটো BJPত আছে, অন্যতম যিসকলে এইবিলাক কথা কৈও আছে। গতিকে বাকী বহুত কথা মই নকওঁ। আজি ভোটটো নিদিয়ে এওঁলোকে, ভোটটো মোক দিয়াও নাই। ইয়াতে 5% ভোট পাইছোঁ, ডেভেলপমেণ্টৰ কাম ৰাখিব নোৱাৰি। মই এইটো অঞ্চলত 5% ভোটে পাইছোঁ, কিন্তু মই ডেভেলপমেণ্টৰ কাৰণে কাম কৰিছোঁ, সকলোৰে MLAৰ কাৰণে কাম কৰিছোঁ, ভোটৰ মতলবত কাম কৰা নাই। আজি আমাৰ এই বৃহত্তৰ অঞ্চলত নেলি, শিলচাং, ধৰমতুল অঞ্চলত এখন স্লুইচ গেটৰ খুব প্ৰয়োজন আছিলে। এই স্লুইচ গেটখন নথকাৰ কাৰণে প্ৰায় 3টা পঞ্চায়তৰ মানুহে কৰা খেতি পানী উটাই লৈ যায়। এই স্লুইচ গেটখনৰ আধাৰশিলা কৰিবলৈ পাই অত্যন্ত সুখী হৈছোঁ। প্ৰায় 8 কোটি টকাৰ স্লুইচ গেট এইখন সম্পূৰ্ণ হ'লে এই 3টা পঞ্চায়তৰ খেতিয়ক ৰাইজৰ যথেষ্ট সুবিধা হ'ব। ইয়াৰ লগতে আৰু 2টা আজি আমি এনাউন্সমেণ্ট দিছোঁ। আমাৰ কপিল নদীত প্ৰায় এইটো অঞ্চলত কপিল নদীত প্ৰায় 15 কিলোমিটাৰ মথাউৰিৰ কাম আমি 1 মাহত আৰম্ভ কৰিম। কিলিং নদীটো আমি 2 পাৰে মথাউৰিৰ কাম আৰম্ভ কৰিম। এই কথাখিনি আজি ৰাজহুৱাভাৱে ঘোষণা কৰিছোঁ। যিবিলাক মানুহে কংগ্ৰেছ নিজে এৰি দিম কৈ থাকে, সেইবিলাক মানুহে সিপালৈকে আছে নে কলৈকে আছে তেওঁলোকে ভালদৰে জানে। কাৰণ তেখেতলোকে বহুত মানুহে কংগ্ৰেছত এতিয়া আছে, মনটো BJPত আছে, অন্যতম যিসকলে এইবিলাক কথা কৈও আছে। গতিকে বাকী বহুত কথা মই নকওঁ। আজি